Hello guys, bahu dinor murot apunalokok moi hi kolu. Apunalokok hokoloke mor video loi swagatam janaisu. Etia moi jabo ulaisu Guwahati sari dinor trip. So moi travel back to actually kothoisu pahorisu sompurna rupe. To moi polythene bilakor location or sense hoise. Kiya hoise ki karon hoise bilak apunalokok moi pase pore janai thakin etia Guwahati jabo lage 10ta driver matisu aru etia 9:30 হৈছে প্ৰায় গটিকে মই যাব লাগে আৰু মুচিনো মনক দেখাইছো এবাৰ হৈ আৰু মই ট্ৰেভেল বেগৰ ঠাইছাক সপলিথিনৰ বস্তু বিলাক ভৰাই লৈছো আৰু এয়া মই গাপা ধুই থাকি বন্তি জ্বলাই এতিয়া ৰেডি হ আৰু অনিতা বাইক দেখাম অনিতা বাই মোৰ কাৰণে ৰুটি বনাই আছে সো এতিয়া মই ওলাইলো আপোনালোকক লগ পাই আছো আৰু মইনো কিয় গুৱাহাটী যাব ওলাইছো আৰু দিনটোত কি কি কৰো আপোনালোকক দেখুৱাবলে ট্রাই কৰিম Video দিব পৰা নাছিল এতিয়া আকো মানে জানি তো মই আকো স্টার্ট দিছো ব্লগিং কৰাৰ পাৰিলে ডেইলি ব্লগিং কৰিম কিন্তু জি হয় মোৰ লগত দিনটো দিন চৰজা থাকে স্পেশাল হেয়া দেখুৱাবলৈ যত্ন কৰিম আহা ৰাখিছো আপোনালোকে মোক আগৰৰে মৰম কৰিব তেনহলে আহক আমি দিনটো আগবঢ়াই নিও হে ৰুটিৰ ৰসা তোমালোকে পাছত খাবা আৰু এয়া বাই অনিতা বাই Hello. Pizza khaba Anita bhai dibo ha. Itu is my final look. Ei trouserote jam karon moi doribo lagibo je. Khotka doribo lage moi dekha dekhi apuna baba. Sunglass pindilu is. Oh. Ki hobo? Bai lagat thakiba de? Kunuke? Kunu? Thaka. Bye bye. Halke thappe ha. Kanu? So, গাড়ীত বহি ললো এতিয়া আমাৰ যাত্ৰা আৰম্ভ হৈছে আৰু আমি টিহুটানৰ মাছেৰে গৈ আছো আৰু লগত আছে এয়া ডংকে ডংকে হাই কোৱা টিহুৰে লৰা বহুত সৰু পৰা আমাৰ লগত গাড়ী চলাইছে স্মুথ গাড়ী চলাই ভাল গাড়ী চলাই আৰু আপোনালোকে যদি মই টংকে প্ৰমোচন এটা কৰি দিছো আপোনালোকে যদি কৰবা যাব বিচাৰে টংকে মানে নিব টিহুটানৰ খুব ভাল স্মুথ ড্ৰাইভ কৰে ভাল আৰু আমি প্ল্যান বনাই আছো শিলং যোৱা চেৰাপুঞ্জী যোৱা সবে জুলাই মাহত গ'ল আমি আগষ্ট মাহত যাম বুলি ভাবি আছো টাইম টেবুলটো মিলা নাই তো এতিয়া বলক আপোনালোকে আমাৰ মলাই চমচম 10টা তাৰপিছত সিংৰা দুটা তোমাৰ মোৰ গৰম গৰম আৰু পানী এক বটল ফ্ৰিজৰ মলাই চমচম দুটা 10টা আৰু সিংৰা দুটা আৰু পানী বটল আৰু তুমি তোমাৰ খাবা দানা Restaurant, আপোনালোকে দেখিবলৈ পাইছে প্ৰণতা ৰেষ্টুৰেণ্টত মলাই চমচম আনিব দিছো বাবৰ কাৰণে আৰু মোৰ সিংৰা খাব মন গৈছে এতিয়া ডায়েট চেটৰ কথা নাভাবো কাৰণ যোৱা ছমাহত মই লাইফত এনে এনেকুৱা ষ্টেজ পাছ কৰিছোঁ আপোনালোকক সেয়া সব জাৰ্ণি মই জনাম ডেইলি মই 12টা টেবলেট খাব লগা হৈছিল এনেকুৱা ষ্টেজৰ পৰা মই উঠি আহিছোঁ জীৱনটো আকৌ জীয়াবলৈ শিকাইছোঁ শিকি আছোঁ পাহৰি পেলাইছিলোঁ একচুৱেলি জীৱন কি বস্তু মইজনীক পাহৰি গৈছিলোঁ আৰু বহুত কিছু আৰু সেইকাৰণে যোৱা ছমাহত মই ভিডিঅ' দিব পৰা নাছিলোঁ ভগৱানৰ কৃপাতে হওক বা ডক্টৰ বুলি ক'ব লাগিব মই বাচিলোঁ আৰু আজি আপোনালোকৰ লগত কথা পাতি আছোঁ বেকগ্ৰাউণ্ডৰ ছাউণ্ড আহি আছে মানে ইয়াতে কিবা কাটিব লাগিব এখন আৰু আৰু কি ক'ম এইখিনি আমাৰ কৈ দিওঁ মই মোৰ বহুত ৱেট লছো কৰিছিলোঁ এতিয়া বাৰু ঠিকে আছে 60 পৰা মই 54 হৈছিলোঁ মাৰ্চৰ পৰা মোৰ জীৱনত বহুত বেয়া ষ্টেজ গৈছে এতিয়া আমি পালোঁ জালুকবাৰী আৰু কুঁহিয়াৰ ৰখাব খুব মন গৈছে চ' ইয়াতে পিছফালে দেখিছে আপোনালোকে কুঁহিয়াৰৰ জুচ বনাই আছে আৰু মই তেওঁকে আনিব দিছোঁ মিঠা নাই আৰু আমি পাই গ'লোঁ বাবুৰ ডেষ্টিনেশ্যন এয়া পালোঁ আৰু লিফ্টত উঠি আছোঁ গৈ আছোঁ বাবুৰ দাঁত কাৰণে বস্তু আনি থ'ব লাগে আৰু তোৰ কাৰণে মই বস্তু আনিছোঁ মিঠা দৈ ক'ত কি হ'ল পিছত ব্লাড টেষ্ট বিষে
মরানে মিঠারে এনবি দূরে কথা মই আনে না না যাই না গলি হাবো রাস্তা জুনু বৈদ মরামে বৈদ এ এ কি দল কি হাবো কি দে এ কি দল এবান মন লজনা রক্ত আলুসু এ কি দল কি সা না কুসার আমরা পে যা ভাঙা ঘৰলৈ আৰু ইয়াতে বাবু পুৰা একদম এনাস্থেছিয়া দি কিনে একদম পুৰা ফুল বডি গম পাবি তাতে গুৰুত্ব দিয়া নাই না কথাখিনি তাতলৈকে গৈ ডক্টৰ তাত যাম তালৈকে গৈ আপোনালোকক দেখাম যদি দেখাব পাৰি ক্লিনিকত কিয় গৈ আছোঁ আমি বাবু আজি তোমাক ফুল বডি এনাস্থেছিয়া দিব ব্লাড ওয়ার্ক আহি গল আহি গল এলসিডি দেখা দেখাম যে দেখা মুখখানা চাই লওক বহুতখিনি দিব লগা আছে না যে ডাঙৰ আছে যে ইনজেকশ্যন দিব ইয়াতে আৰু মোৰ কি কৰিছোঁ জানে মোৰ ইয়াতে দুটা তিল আছিল উঠাই দিছোঁ কেতিয়া উঠাই দিছে অৰুণা বাই আৰু এতিয়া আমি যাম আমি এতিয়া যাম গাড়ীলৈকে গাড়ী পাৰ্কিং হৈ আছে মই ফ্ৰিজৰ পানী খাম ঘৰত আহি এয়া পৰি গ'লো চ' আজি দিনটো এনেকৈ পাৰ হ'ল কালি আকৌ আপোনালোকক নতুন এটি ভিডিঅ'লৈ লগ পাম তাৰে কামনাৰে আজিলৈ এৰিছোঁ গুড নাইট ক'ব হোৱা নাই শুভ সন্ধিয়া বাই বাই টেক কেয়াৰ